যি পাৰ হৈ গ'ল সেই অতীতলৈ আৰু উভতি নাচাবা, কেৱল আগলৈ চোৱা আৰু অসীম শক্তিৰে, অদম্য উৎসাহেৰে তথা দুৰ্জয় সাহসেৰে আগবাঢ়া। তেতিয়াহে মহৎ লক্ষ্যত উপনীত হ'ব পাৰিবা। স্বামী বিবেকানন্দ। আপুনি আপোনাৰ ভৱিষ্যত সলনি কৰিব নোৱাৰে, কিন্তু আপুনি আপোনাৰ অভ্যাস সলনি কৰিব পাৰে, আৰু ই নিশ্চিতভাৱে আপোনাৰ ভৱিষ্যত সলনি কৰিব। ডক্টৰ এ পি জে আব্দুল কালাম। তোমাৰ লক্ষ্যস্থান ক'ত সেইটো যদি ঠিক কৰিব নোৱাৰা, তেন্তে কোন পথে খোজ দিবা কেনেকৈ জানিবা? তোমাৰ লক্ষ্যই তোমাৰ পথ নিৰ্ধাৰণ কৰিব। লিটন। বিনা কষ্টত সহজতে সফল হোৱা মানুহ বহুত অহংকাৰী হয়, আৰু যিজনে বহুত কষ্ট কৰি সফল হয় তেওঁ কেতিয়াও অহংকাৰ নকৰে। ডক্টৰ এ পি জে আব্দুল কালাম। কোনেও তোমাক সহায় কৰিব নোৱাৰে, নিজেই নিজক সহায় কৰা। বুদ্ধদেৱ। যদি আপুনি কোনো কাৰণত থিয় হয়, তেন্তে গছৰ দৰে অকলে থিয় দিবলৈ কওক, যাতে মাটিত পৰিলে আকৌ যুঁজিব পাৰে। ডক্টৰ এ পি জে আব্দুল কালাম। মুখমণ্ডলৰ সৌন্দৰ্যৰ সৈতে হৃদয়ৰ সৌন্দৰ্যৰ মিল নাথাকিলে কোনো মানুহেই সুন্দৰ হ'ব নোৱাৰে। জৰ্জ বাৰ্নাৰ্ডছ'। জীৱনত কষ্ট পোৱাটো অতি জৰুৰী, কাৰণ ই এক প্ৰকাৰৰ শিক্ষা, আৰু এই শিক্ষাই পৰৱৰ্তী সমস্যাৰ লগত যুঁজিবলৈ সাহস দিয়ে। ডক্টৰ এ পি জে আব্দুল কালাম। শিক্ষা হৈছে জীৱনৰ সঞ্জীৱনী অমিত। জাকিৰ হুছেইন। যদি আপুনি বিফল হয়, তেন্তে কেতিয়াও হাৰ নামানিব, কাৰণ বিফলতাই শিকাৰ প্ৰথম প্ৰচেষ্টা। ডক্টৰ এ পি জে আব্দুল কালাম।